ফেসবুকত আঙুলি কপা ছোৱালীজনী তোমাক ভাল পাওঁ কালি ৰৈ আছিলো আজি ৰৈ থকাৰ দৰে কিছুমান হেঙুল বৰণীয়া হেঁপাহ লৈ ফেসবুকৰ উপত্যকাত তোমাক লগ পাম ব্যাকৰণ নপঢ়িলো ভুল হৈ পৰে সকলো ভাল লগা শব্দ সব ডাউন বুকুত বৰফ হৈ ওলমি থাকে ভাল পোৱাৰ ভাস্কৰ্য সেইদিনা কিবৰ্ডত তোমাৰ আঙুলিবোৰ কপিছিল নেকি নে ডিচেম্বৰৰ সন্ধ্যা এটাক মুঠি মাৰি ধৰি আছিলা আৰু ভাল লগা শব্দবোৰক যে মনত পেলাবলৈ চেষ্টা কৰিছিলা প্ৰথমবাৰ ভুল কৰি লিখিছিলা দ্বিতীয়বাৰত ধন্যবাদ দিবলৈ পাহৰিলা তাৰ পাছত কোনোবাখিনিত হেৰাই থাকিলা কি গৰজত তুমি ইণ্টাৰনেটৰ সন্মুখত বহিছিলা তোমাৰ বেয়া লাগিব বুলিয়েই সেই কথা নহল কোৱা ফেসবুকৰ উপত্যকাত তোমাক লগ পাম এবাৰ ৰিপ্লাই দিয়া তুমি যেতিয়া মেঘৰ ছবি চোৱা মই তেতিয়া তোমাৰ চুলিৰ আন্ধাৰত কুৰুকি কুৰুকি সোমাও চৰাই এটা হৈ তুমি যেতিয়া বৰষুণ ভাল পোৱা মই নদী হৈ বৈ যাওঁ তোমাৰ বুকুলৈ মোৰ দিনবোৰত তোমাৰ নিচা লগা ভাৱনা মই যেন বিষণ্ণ বিষাক্ত অৱশিষ্ট আৰু শূন্য আজি ফেসবুকৰ উপত্যকালৈ আহিবা বেলি ডুবা চাম আৰু হেঁপাহ পলুৱাই ভাল পোৱা খাম অৱশ্যে ইয়াৰ পাছতো চিঠি লিখিবলৈ নাপাহৰিবা মাৰফত facebook.com কিবৰ্ডত আঙুলি কপা ছোৱালীজনী তোমাক মই ভাল পাওঁ সোঁৱৰণিৰ খেও তাত সেন্দুৰ ৰাখিবা কিদৰে কাজল প্ৰিয়া সোঁৱৰণিৰ খেও তাত সেন্দুৰ ৰাখিবা কিদৰে কাজল প্ৰিয়া প্ৰতিটো বসন্তই যেনে ফাগুন হৈ পৰিছে প্ৰতি টুকুৰা আকাশেই যে বৰষুণ হৈ পৰিছে প্ৰতিটো ভাল পোৱাই যে বিষণ্ণ হৈ মৰহিছে লিখি থকা ডায়েৰীৰ পৃষ্ঠাবোৰ আধা লিখা হৈ ৰল কাজল প্ৰিয়া কিদৰে বিদায় জনাবা বসন্তৰ সেই আবেলিটোক কিদৰে এৰি থৈ আহিবা বিশ্বাসঘাতৰ হুমনি আহে কোঙা কৰি দিয়া তোমাৰ হৃদয়ৰ চুপুৰিটোক কিমানবাৰ হতাশাৰ বানত উঠি গৈছিল কলিজাৰ চুপুৰিটো মই মাজে মাজে শুনো সেই সোঁৱৰণিৰ চিৎকাৰ বিষণ্ণতাৰ আলিবাটেদি খোজ কাঢ়ি গৈ থাকো সুখৰ টোপোলা এটা বিচাৰি কোনোবা এটা ষ্টেচনত হেৰাইছিল এদিন সি প্ৰেমহীনতাৰ ষ্টেচন এটাত নীলা চকুত কাজল সনা নাৰীবোৰ ভিতৰি ভিতৰি বৰ বিষণ্ণ আৰু বিষাক্ত কেতিয়াও সুখী হ'ব নোৱাৰে তেওঁলোক ঠিক মোৰ দৰে কাজল প্ৰিয়া প্ৰেমত পৰি ময়ো এদিন হেৰুৱাইছিল নিজকে কিমানবাৰ যে আহত হৈছিলো নিজৰ মাজতে জীৱনটো বৰ জটিল অ কাজল প্ৰিয়া তুমি নুবুজিলা আৰু হয়তো নুবুজিবা সেই কথা কিমানজনক যে পাই হেৰুৱাইছো আমি ক'ব নোৱাৰাকৈ শূন্যতাৰ পৃথিৱীত
উপঙি ফুৰা ময়ো এজন নষ্ট ঈশ্বৰ। কেতিয়াবা ভাল লগাজনক বাৰে বাৰে বেয়া পাই উঠো, আকৌ ভাল হৈ যায় বাৰে বাৰে। তুমি এদিন মোক বেয়া পাই গুচি গৈছিলা, দুহাতত গুজি দিছিলা শূন্যতাৰ অসংখ্য জল ছবি। সেই ছবিতে এতিয়া মই ৰামধেনু আঁকিছো। কোনোবা আবেলিয়ে ছটিয়াই দিয়া হেঙুলীয়াবোৰেৰে আকৌ জীৱনৰ দুৰ্দান্ত প্ৰেমিক হৈ উঠিছো। সোঁৱৰণিৰ সেওঁতাত সেন্দুৰ আঁকিবা কিদৰে কাজল প্ৰিয়া। সেই সেওঁতাত যে এতিয়া কৃষ্ণচূড়া ফুলিছে ৰঙা ৰঙা। অকণমান সুখৰ বাবে দুখৰ বৰষুণত নিতিতিবা, তাতকৈ অভিমানৰ দুপৰীয়াটোৱেই ভাল জানা। কলিজাৰ গুণ থকা প্লিজ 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 কাজল প্ৰিয়া, সোঁৱৰণিৰ সেওঁতাত সেন্দুৰ নাসানিবা। অনামিকা দুৱৰাৰ সতে মোৰ অন্তিম আলাপ। বিশ্বাস কৰা অনামিকা দুৱৰা, তোমাৰ অবিহনেই এতিয়া মই জীৱনক বিচাৰিবলৈ শিকিছো ক্ৰমশ। কষ্ট হৈছে, বৰ কষ্ট হৈছে, সঁচা কষ্ট হৈছে হওক। অৱশ্যে এতিয়াও মই অভ্যস্ত হৈ পৰা নাই তুমিহীনতাৰ যন্ত্ৰণাবিলাসত, কিন্তু আত্মহত্যা থেত, ইমান ফাল্টু কাম মই নকৰোঁ কেতিয়াও। প্লিজ মোক এৰি নাযাবা, মা কচম, তোমাৰ অবিহনে মই মৰি যাম জানা। তেনে কোনো নাটক নকৰোঁ মই। তুমি নিৰ্ভয়ে হোমাগ্নিত জাহ যাবলৈ দিব পাৰা তোমাৰ প্ৰেমিক বন্ধুৰ নীলা খামৰ চিঠিবোৰ, ভাল পোৱাৰ উপহাৰ। তুমি কুশলে থাকা, সুখী হোৱা, মোৰ বিষাদ নগৰী নাজিৰাৰ অনামিকা দুৱৰা। মোৰ বাবে তুমি মুঠেও দুখ নকৰিবা। থকালৈকে মোৰ এবুকু বিষাদ, থকালৈকে বিষাদত নষ্টালজিয়া, আৰু নষ্টালজিয়াত আমাৰ প্ৰেমৰ দিনৰ শব্দ কবিতা গান। নিজকে মই বিলীন হ'বলৈ নিদিওঁ এন্ধাৰত। মোৰ বাবে তুমি মুঠেও দুখ নকৰিবা। মাথো বিদায় পৰত অন্তত এবাৰ হাঁহি দিবা অনামিকা। তোমাৰ যাদুকৰী হাঁহিৰ শব্দত শেষবাৰৰ বাবে চিকমিকাই উঠিবলৈ দিবা মোৰ সুখৰ মুদ্ৰা, শেষবাৰৰ বাবে, শেষবাৰৰ বাবে। কষ্ট, যন্ত্ৰণা, বিষাদ, তোমাৰোতো কষ্ট হ'ব মইহীনতাৰ হুমুনিয়াহত। কিদৰে তুমি মোক জনাবা বিদায় অনামিকা দুৱৰা, কিদৰে জনাবা বিদায়? নে দেৱদাসৰ পাৰৰ দৰে চিঞৰি উঠিবা তুমি মোলৈ চাই? দেৱদাস হ'ব নোৱাৰো মই, এতিয়াই কৈ থলো তোমাক, দেৱদাস হ'ব নোৱাৰো। আত্মহত্যা কৰিম বুলি ভয় নাখাবা তুমি। তোমাৰ অবিহনেই এতিয়া মই জীৱনক বিচাৰিবলৈ শিকিছো ক্ৰমশ। যদিও জানো বৰ কষ্ট হ'ব, তুমিহীনতাৰে জীয়াই থাকিবলৈও বৰ কষ্ট হ'ব। কষ্ট হ'লেও হওক, মাথো তুমি কুশলে থাকা, সুখী হোৱা অনামিকা দুৱৰা। অনুগ্ৰহ কৰি প্ৰেমত নপৰিব আপুনি, অনুগ্ৰহ কৰি প্ৰেমত নপৰিব আপুনি। ফুলৰ প্ৰেমত, সেউজীয়াৰ প্ৰেমত, নদীৰ প্ৰেমত, সাগৰৰ প্ৰেমত, আকাশ আৰু জোনাকৰ প্ৰেমত, পখিলা আৰু চৰাইৰ প্ৰেমত, মাটিৰ প্ৰেমত, গানৰ প্ৰেমত, ছবিৰ প্ৰেমত, শব্দ কবিতাৰ প্ৰেমত, অথবা তেওঁৰ প্ৰেমত
আনকি মোৰ প্ৰেমতো বৰ কষ্ট প্ৰেমত প্ৰেমত পৰিলেই আপুনি পিন্ধিব লাগিব দুখৰ পোছাক হাতুৰি নাদুৰি ভাগৰি পৰিব লাগিব অথবা কক বকাব লাগিব যাতনাৰ নৈত প্ৰেমত পৰিলেই আপুনি আপোনাৰ হৃদয়খন বিক্ৰী কৰিব লাগিব বিষাদক অনুগ্ৰহ কৰি কাৰো প্ৰেমত নপৰিব আপুনি কাৰো প্ৰেমত নপৰিব কৈছোৱেই নহয় বৰ কষ্ট প্ৰেমত কথাবোৰ আপোনাক মই আগতেই জনাই থৈছোঁ সাৱধান কৰি থৈছোঁ কাৰণ ময়ো প্ৰেমত পৰিছোঁ বহুবাৰ আৰু পিষ্ট হৈছোঁ যন্ত্ৰণাত কিমানৰ যে প্ৰেমত পৰিছোঁ মই জীৱনৰ প্ৰেমত মৃত্যুৰ প্ৰেমত পৃথিৱীৰ প্ৰেমত নিৰ্জনতাৰ প্ৰেমত কাজল আৰু ৰাণী মুখাৰ্জীৰ প্ৰেমত ব্ৰিটনি স্পিয়াৰ্ছৰ প্ৰেমত আৰু আপোনাৰ প্ৰেমত আপোনাৰ প্ৰেমত অনুগ্ৰহ কৰি কাৰো প্ৰেমত নপৰিব আপুনি বিশ্বাস কৰক আপোনাৰ প্ৰেমত পৰি বৰ কষ্টত আছোঁ মই বৰ কষ্টত আছোঁ বসন্তৰ প্ৰথম জাক বৰষুণত তিতিবলৈ তেওঁ কাষত নাই তেওঁ কাষত নাই বসন্তৰ প্ৰথম জাক বৰষুণত তিতিবলৈ তেওঁ মোৰ কাষত নাই তেওঁৰ চুলিতাৰিৰ নিদ্ৰাত সপোন ৰচিবলৈ তেওঁ মোৰ কাষত নাই তেওঁৰ চূৰ্ণি টানি তেওঁক জোকাবলৈ তেওঁ মোৰ কাষত নাই কথা আছিল বসন্তৰ প্ৰথম জাক বৰষুণত আমি তিতিম একেলগে কথা আছিল বসন্তৰ আবেলি আমি গান শুনিম তেওঁৰ প্ৰিয় শিল্পীৰ কথা নাছিল তেওঁক হেৰুৱাৰ কথা নাছিল কোনোদিন মৰম মানে নহয় সোণৰে কাৰেংঘৰ ঐ ধুমুহা আহিলে নাথাকে সেউজে ৰৈ তেওঁ নুবুজিলে সেই কথা আৰু বহু কথাই নুবুজিলে তেওঁ আজি বৰ বিবৰ্ণ যেন লাগিছে এই বসন্তৰ আবেলিটো বৰ নিতাল নিস্তব্ধ হৈ আছে তেওঁৰ গাঁৱৰ বিহুতলী তেওঁ নাই অথচ প্ৰতিবাৰৰ দৰেই কিদৰে যে লহপহকৈ ফুলি উঠিছে চাৰিওফালে ফুলবোৰ পাহৰণিৰ গৰ্ভলৈ মোক ঠেলি দি তেওঁ কি পালে বা নাপালে মই নাজানো অথচ মই হেৰুৱালো তেওঁক যি এদিন প্ৰতিশ্ৰুতি দিছিল প্ৰতিটো বসন্তৰ প্ৰথম জাক বৰষুণত তিতিম আমি একেলগে আৰু আজি তেওঁই নাই মোৰ কাষত যি এদিন মোক কৈছিল যিসকল লোকে ছাতি ব্যৱহাৰ কৰে কেতিয়াও অন্তৰংগ হ'ব নোৱাৰে তেওঁলোক বৰষুণৰ সতে অথচ তেওঁ এদিন গুচি গ'ল মোৰ কাষৰ পৰা ছাতি বিচাৰি কৰবালৈ আৰু মই তিতি বুঢ়ী তেওঁৰ প্ৰেমত ৰৈ থাকিলোঁ একে ঠাইতে বসন্তৰ বৰষুণৰ আবেলি দেওবাৰে নাজিৰা হায়াৰ ছেকেণ্ডেৰীত কাইলৈ দেওবাৰ নাজিৰা হায়াৰ ছেকেণ্ডেৰীৰ ফাৰ্ষ্ট গেটত কাইলৈ ওলমি থাকিব ৰফিউল কায়ে আজি লগাই থৈ যোৱা সেই দুৰ্দান্ত প্ৰাচীন তলাটো পাছফালৰ গেটখন অৱশ্যে খোলাই থাকিব বন্ধবাৰ হ'লেও এপাক মাৰিবহি দুজনমান মোৰ প্ৰিয় শিক্ষক কৰ্মচাৰীয়ে শ্ৰেণীকোঠাত কাইলৈ কোনেও কাৰো নামতে প্ৰক্সি মাৰিব লগা নহয় মই দশৰথ অথবা চেঙাৰ নামত মিথুনে মোৰ নামত কমন ৰুমত কাইলৈ মৌন হৈ পৰি থাকিব ৰেজিষ্টাৰৰ বহীকেইখন অফিচ ৰুমত একেদৰেই পৰি ৰ'ব পুৰণি গধুৰ ফাইলকেইটা আৰু ফাইলকেইটাত বন্দী হৈ থাকিব ছাৰ বাইদেউসকলৰ 5 মাহৰ দৰমহা কাইলৈ দেওবাৰ কাইলৈ বন্ধ থাকিব নাজিৰা হায়াৰ ছেকেণ্ডেৰী পিংকু বুক ষ্টল মেগাজিন চেণ্টাৰ ৰিপু বুক ষ্টল আনকি বন্ধ থাকিব নাজিৰা গাৰ্লছ হাইস্কুলখন কাইলৈ বিদ্যাভৱনৰ সন্মুখত জাকৈয়া হাঁহিৰ জোৱাৰ নুঠিব ৰঙালীৰ পৰা ভাহি নাহিব কুছ কুছ হোতা হেৰ ছুপাৰহিট গান কাইলৈ দেওবাৰ মোৰে শপত অনামিকা দুৱৰা
কাইলৈ কিন্তু তুমি স্কুললৈ বুলি ওলাই নাহিবা ভুলতো। মোৰ বন্ধুবোৰ যিহে তুমি অহা বুলি জানিলে সিহঁতে মিছাতে মোক জোকাব পাছত। ঋতুৱেতো কিজানি মোক গাই শুনাব 001। অৱশ্যে সোমবাৰেও তুমি আকৌ নহাকৈ নাথাকিবা অভিমানত। তুমি নাহিলে 9:15 স্তব্ধ হৈ পৰিব পাৰে সময়। HS ছেকেণ্ড ইয়েৰৰ আৰ্টছ গেলেৰীত বিদ্ৰোহী হৈ উঠিব পাৰে আমাৰ লাষ্ট বেঞ্চৰ নিয়মীয়া আড্ডা। অনামিকা দুৱৰা, সোমবাৰে কিন্তু তুমি নহাকৈ নাথাকিবা। কাইলৈ দেওবাৰ, কাইলৈ নিস্তব্ধতাত ডুবি থাকিব আমাৰ শৈশৱ কিংবা কৈশোৰবিহীন স্কুল কেম্পাছ। প্ৰেমিক বন্ধুৰ সৈতে কাইলৈ আমি বিনিময় কৰিব নোৱাৰিম আমাৰ দুখৰ পোচাক। ছে, ৰঙা ৰঙা চিয়াহীৰে কেলেণ্ডাৰৰ বুকুত কোনে বাৰু আঁকি দিলে এই আপদীয়া দেওবাৰবোৰ? দেউতাৰ দৰে হোৱা হলে বৰ ইচ্ছা আছিল মোৰ দেউতাৰ দৰে হ'বলৈ, কিন্তু হ'ব নোৱাৰিলোঁ মুঠেও। মোৰ দেউতা সেউজীয়া আছিল আৰু তেওঁ ভাল পাইছিল নদী। হোমৰ গুৰিত বহি তেওঁ বিয়া কৰাইছিল মোৰ মাক। সেইবাবেই কপালত আৰু সেওঁতাত মায়ে ৰঙাকৈ আঁকি লয় মোৰ দেউতাৰ পৰিচয়। যদিও মোৰ মাৰ এটা পৰিচয় আছে নিজাকৈ। মোৰ মায়ে বিশ্বাস নকৰিছিল কাকো। তেওঁ আনকি বিশ্বাস কৰিবলৈ শিকা নাছিল মোকো। হয়তো কোনো মাতৃয়ে বিশ্বাস নকৰে নিজৰ সন্তানক। তেওঁলোকে কেৱল ভাল পাবলৈ শিকে, কেৱল ভাল পাবলৈ। কেতিয়াবা আনকি বিপদজনকভাৱেও। আমি আচলতে বিশ্বাস কৰোঁ আৰু সন্দেহ কৰোঁ কেৱল সেইসকলকহে যাক আমি আমাৰ বিশ্বাসী প্ৰেমিক বুলি ভাবোঁ। মোৰ মা প্ৰেমৰ শীতল ছায়া আছিল মোৰ বাবে, যাক মই হেৰুৱাইছিলোঁ মোৰ প্ৰাক যৌৱনতে। নে তেওঁহে হেৰুৱাইছিল মোক? আচলতে বিশ্বাসহীনতাতে আমি হেৰুৱাইছিলোঁ এজনে আনজনক। যদিও মোৰ দেউতা মোৰ প্ৰিয়তম ব্যক্তি আছিল আৰু আছিল মোৰ আদৰ্শ, যদিও মই ভাবিছিলোঁ মাই ফাদাৰ ইজ এ হিৰ', তেওঁৰ দৰে হ'ব পৰা নাছিলোঁ মই কোনোদিন। তেওঁৰ ইচ্ছাৰ সমাধি বগাই আজি মই কি যে হলোহি। এখন হালধীয়া মৰুভূমি, জীৱনহীনতাৰ শ্মশান। দেউতাই নাজানে কথাবোৰ, খুব দুখ পাব তেওঁ মোৰ আত্মহননৰ ডায়েৰী পঢ়ি। মই যে আজিকালি যন্ত্ৰণাৰ ধুমায়িত চিগাৰেট হপো আৰু পি মাতাল হৈ থাকোঁ শূন্যতাৰ মদিৰা। বৰ হাস্যকৰ, বৰ কৰুণ নিয়তিৰ খেলা। যদিও মোৰ দেউতায়ো সাঁতুৰি পাৰ হৈছিল অনিশ্চয়তাৰ সাগৰ, মোৰ দৰে তেওঁ হোৱা নাছিল নষ্ট হ'বলৈ। তেওঁ আচলতে শ্মশান নাছিল জীৱনহীনতাৰ। মোৰ দেউতা সেউজীয়া আছিল আৰু তেওঁ ভাল পাইছিল নদী। অৱশ্যে মোৰ দেউতাই নিশ্চয় মানি ল'ব এই কথা, মোৰ দৰে তেওঁৰ আকাশখন নাছিল শূন্য। এতিয়া বৰ কঠিন হ'ল সময়, যান্ত্ৰিক হ'ল জীৱন যাত্ৰা, জটিল হ'ল মানুহৰ হৃদয়। মই মোৰ দেউতাৰ দৰে হ'ব নোৱাৰিলোঁ কোনোদিন। মই কেৱল আঁকিবলৈ শিকিলোঁ নষ্ট নীলা ছবিবোৰ আৰু গাবলৈ ল'লোঁ গান বিচ্ছেদ বিষাদৰ। মোৰ বাবে দেউতাই দুখ কৰে প্ৰায়। মই যে বৰ অতীত কাতৰ হ'লোঁ আৰু আৱেগিক। অৱশ্যে দেউতাৰ দৰে হোৱা হ'লে মই কেতিয়াও হ'ব নোৱাৰিলোঁহেঁতেন মোৰ দৰে। হেল্ল' অনামিকা দুৱৰা। হেল্ল' অনামিকা দুৱৰা, কেনে আছা? কেনে আছে মা, দেউতা, দাদা, বৌ আৰু ধুন? কুশলে আছেনে সকলো? কুশলে আছানে তুমি? কি কৈছা? মোক চিনি পোৱা নাই? কি যে নিষ্ঠুৰ ধেমালি কৰিব পাৰা তুমি। মই সেই নিৰুদ্দিষ্ট গড়গঞা কবি, তোমাৰ চহৰ মোৰ বিষাদ নগৰী নাজিৰাৰ
যি আজন্ম প্ৰেমিক। মোৰ খবৰ কিদৰে মই সুখী হ'ব পাৰোঁ কোৱা? কেৱল শূন্যতাৰ কবিতাৰে কিদৰে মই পূৰণ কৰোঁ মোৰ শূন্যতাৰ আকাশ। হেল্ল' অনামিকা, এইবাৰ বিহুতে হয়তো মই ঘৰলৈ যাম, কিন্তু তোমাক জানো লগ পাম? তুমিতো ক্ৰমশ মোৰ পৰা আঁতৰি গৈ আছা চিনাকি ষ্টেচন এৰি গুচি যোৱা এখন স্বপ্নময় ৰেলগাড়ীৰ দৰে। আৰু নোৱাৰি বুজিছা, বৰ যন্ত্ৰণা এনেদৰে। প্ৰতিবাৰেই ভাবোঁ এয়াই যি অন্তিম ভুল কৰিলোঁ মই, এনেদৰে অসময়ত টেলিফোন কৰি তোমাক আৰু অতিষ্ঠ নকৰোঁ কেতিয়াও নকৰোঁ। কিন্তু মই কি কৰিম কোৱা? তুমি হীনতাৰ শূন্যতাৰে বৰ নিসংগ হৈ পৰিছোঁ মই। আৰু এয়া চোৱা, নকৰোঁ বুলি আজিও পুনৰ টেলিফোন কৰিছোঁ তোমালৈ। অনামিকা দৌৰা, মই কি কৰিম কোৱা? মোৰ যে অকণো বিশ্বাস নাই মোৰ এই অবাধ্য হাতখনৰ ওপৰত, হাতৰ আঙুলিকেইটাৰ ওপৰত। নিসংগতাই অতিষ্ঠ কৰি তুলিলেই যে মোৰ হাতৰ আঙুলিকেইটা অস্থিৰ হৈ পৰে ডায়েল কৰিবলৈ তোমাৰ টেলিফোন নম্বৰ 225172। হেল্ল' অনামিকা, হেল্ল'। যিবোৰ কথা কোৱা নহ'ল তোমাক, যিবোৰ কথা তেতিয়াই কোৱা নহ'ল তোমাক, যিবোৰ কথা এদিন বিষাদৰ শিপা হ'ব বুলি ভবা নাছিলোঁ কোনোদিন, বুকুতে জহিবলৈ দিছোঁ আজি সেই কথা। তোমাৰ বাবে এদিন মই আকাশখন চুব বিচাৰিছিলোঁ, য'ত তীৰ বিৰাই আছিল তোমাৰ জোনাকী পৰুৱাবোৰ। বৰ আচৰিত লাগে। এদিন তুমিয়েতো আছিলা মোৰ স্বপ্নময়ী ঠিকনা, আৰু আজি তোমাৰ ঠিকনাটোৱেই যে নাজানো মই, আৰু তোমাৰ টেলিফোন নম্বৰ। হেল্ল', কি সপোনত হেৰুৱাইছা নিজক? সপোনত মই হীনতাৰ দুখ? এতিয়াতো আৰু আমি টেলিফোনত কথা পাতি উজাগৰে কটাব নোৱাৰো শৰতৰ ৰাতি। ক্লাছৰুমত একেলগে বহি আওৰাব নোৱাৰো আগৰ দৰে বৰ্ষামুখৰ এখনি উদাৰ আকাশৰ কবিতা। তুমি হয়তো ৰাবাৰ বেণ্ড মাৰি ভাল পোৱা চুটি চুলি কোচাৰে এতিয়া খোপা বান্ধিবলৈ বাধ্য হৈছা, ওৰণি লৈছা আৰু সেওঁতাত সেন্দুৰ। সকলো কৃষ্ণচূড়াই এদিন সৰি পৰে মৰহি, সকলো কথাই এদিন যিদৰে হৈ পৰে পুৰণি। অৱশ্যে সোঁৱৰণি হৈ নপৰে সকলো। তোমাৰ বাবে এদিন মই আকাশখন চুব বিচাৰিছিলোঁ, চুলো, কিন্তু আহি অৱশেষত আজি মই হেৰুৱাই পেলালো তোমাক। এতিয়া মই সেই আকাশ নীলাৰে কি কৰিম কোৱা, কি কৰিম? এনেদৰে বহু কথাই ৰৈ যায় ক'বলৈ, বহু কথাই। তোমাৰ কিবা বাকী ৰৈছিল নেকি বাৰু ক'বলৈ মোক? প্ৰেম, বন্ধুত্ব, অথবা বিষাদ যন্ত্ৰণাৰ, অথবা শূন্যতাৰ? থাকক দিয়া। যিবোৰ কথা কোৱা নহ'ল তেতিয়াই, যিবোৰ কথা আজি বিষাদৰ শিপা হ'বহি বুলি ভবা নাছিলা তুমিও, বুকুতে জহিবলৈ দিয়া সেই সমস্ত কথা, বুকুতে জহিবলৈ দিয়া। যিখন বিচনাত তেওঁ টোপনি যায়, যিখন বিচনাত তেওঁ টোপনি যায়, সেই ভাগ্যৱান বিচনাখনত তেওঁ পাৰি থয় স্বপ্নৰ এখন ৰংচঙীয়া চাদৰ। বৰ ভাগ্যৱান তেওঁৰ বিচনাখন, বৰ ভাগ্যৱান। নীলিম কুমাৰৰ টোপনিৰ বাগিচা, স্বপ্নৰ ৰেলগাড়ী তেওঁৰ বিচনাখন, আৰু কিছু দুষ্ট। গোটেই ৰাতি বিচনাখনে সাৱটি থাকে তেওঁৰ সেমেকা শৰীৰ, আৰু শুঙি শুঙি তেওঁৰ শৰীৰৰ সুবাস মাতাল হৈ থাকে তেওঁৰ বিচনাখন। আৰু দুভাগ ৰাতি বিচনাখন হৈ পৰে তেওঁৰ দুৰ্দান্ত প্ৰেমিক। বিচনাখনলৈ অৱশ্যে তেওঁৰ ভয় কৰিবলগীয়া একো নাই।
প্ৰতিদিনে ৰাতিপুৱা তেওঁ বিচনাখনত পাৰি দিয়ে একো একোখন নতুন স্বপ্নৰ মায়াময় চাদৰ আৰু এটা নতুন স্বপ্নৰ সেউজীয়া আমেজত এটা নতুন স্বপ্ন পোৱাৰ কৃতজ্ঞতাবোধত বিচনাখন হৈ পৰে তেওঁৰ একান্তই বিশ্বস্ত সহচৰ। আজি গোটেই ৰাতি তেওঁ জোনাকৰ বৰষুণত তিতিব। সেই বিচনাখনৰ দুখ, তেওঁৰ অবিহনে বিচনাখনৰ যে আজি টোপনিয়েই নাহিব। মোৰ বৰ হিংসা হয় বিচনাখনলৈ, যিখন বিচনাত তেওঁ টোপনি যায়। মই যদি হ'ব পাৰিলোহেঁতেন তেওঁৰ সেই বিচনাখন। কন্যাকালৰ স্বপ্ন। আপুনি পুনৰ ঘূৰি যাব বিচাৰে আপোনাৰ কন্যাকাললৈ আৰু প্ৰেমত পৰিব বিচাৰে চিনাকি এখন ৰক্তাক্ত নদীৰ। সেই নদীৰ সোঁতৰ বিপৰীতে আপুনি মেলি দিব বিচাৰে আপোনাৰ স্বপ্নৰ পাল তৰা নাও। আপুনি সেই নদীৰ বালিচৰত ৰৈ যোৱাটো বিচাৰে মোৰ ভৰিৰ খোজৰ চিহ্ন। অনন্ত কাললৈ যাক আপুনি সাৱটি ৰাখিব বিচাৰে আপোনাৰ বুকুত। আপুনি পুনৰ ঘূৰি যাব বিচাৰে প্ৰেম আৰু প্ৰেমহীনতাৰ উজাগৰি নিশাবোৰলৈ। আপুনি পুনৰ ডুলিব বিচাৰে বিশ্বাস আৰু সংশয়ৰ চাকনৈয়াত। এখন সেউজীয়া পথাৰ হ'ব খোজে আপুনি পুনৰ এবাৰ, হ'ব খোজে এটি বৰ্ষামুখৰ ৰাতি। দুষ্ট এজুৰি চঞ্চল চকুক আজিও বিচাৰি ফুৰে আপুনি আৰু কামনা কৰে অবাধ্য দুখন হাতৰ স্পৰ্শ। আপুনি পুনৰ এখন গোপন বাগিচা হ'ব খোজে য'ত এদিন মই হেৰুৱাইছিলোঁ মোৰ বীৰ্যৰ গোন্ধ। সেই কন্যাকালত ডুবি থকা নাৰী, মই পুনৰ একাত্ম হ'ব খোজো তোমাৰ সতে। পুনৰ ঘূৰি আহিছোঁ তোমাৰ চহৰ, মোৰ বিষাদ নগৰী নাজিৰালৈ। পুনৰ ঘূৰি আহিছোঁ মই তোমাৰ চহৰলৈ। কি বিচাৰি নাজানো, পুনৰ একেটা ভুলকে কৰিছোঁ। খান্দি উলিয়াইছোহি বাৰে বাৰে সোঁৱৰণিৰ মৰা শৱবোৰ। তোমাৰ চহৰ মোৰ বিষাদ নগৰী নাজিৰাই মোক পাহৰি যোৱা নাই। পুৰণি এটা নষ্ট কাহিনীৰ পৰাজিত নায়ক মই, গড়গাঁৱৰ নষ্টালজিক প্ৰেমিক কবি। তুমিহীনতাত বৰ নিৰ্জন হৈ পৰিছে এই চহৰ আৰু বৰ অস্বাভাৱিক। যুদ্ধৰ পাছত পৰি ৰোৱা যেন এখন বিধ্বস্ত নগৰী। সকলো শেষ হৈ গৈছে কেতিয়াবাই, সকলো শেষ হৈ গৈছে। খিলখিল তোমাৰ হাঁহিৰ গুঞ্জন, চিনাকি মুখবোৰ, চিনাকি আকাশ, চিনাকি গলিবোৰ, একো বাকী নাই এতিয়া ইয়াত। একো বাকী নাই নষ্টালজিয়াৰ ছাঁবোৰৰ বাহিৰে। অথচ ইয়াৰ পাছতো মই পুনৰ ঘূৰি আহোঁ তোমাৰ চহৰলৈ, মোৰ বিষাদ নগৰী নাজিৰালৈ। নিজৰে মৃতদেহত ভৰ দি চাবলৈ মোৰ নিজৰে মৃত্যু। বৰ অচিনাকি অচিনাকি যেন লাগিছে এই চহৰ। কিমান যে পৰিৱৰ্তন হৈ গ'ল আমাৰ অনুপস্থিতিত। কিমান বছৰ হ'ল বাৰু আমি এৰি থৈ যোৱা আমাৰ এই প্ৰিয় চহৰ? কিমান বছৰ হ'ল বাৰু আমি পাহৰিবলৈ আৰম্ভ কৰা পৰস্পৰক? তোমাৰ অবিহনে কিয় আজি ইমান উদাস উদাস লাগিছে দিখৌ নদীখন? বৰ আচহুৱা আচহুৱা লাগিছে আজি এই চহৰৰ আবেলিটো। নে অচিনাকি লাগিছে নিজক? এয়াতো সেই চহৰ নহয়, এয়াতো সেই চহৰ নহয় য'ত এদিন আমি জমাইছিলোঁ ফিকা চাহৰ আড্ডা, য'ত এদিন আমি বিচাৰিছিলোঁ জীৱনৰ ছায়া। বিশ্বাস কৰিবা, এতিয়াও মোৰ পেণ্টৰ জেপত তোমাৰ পুৰণি চিঠি। ক'বলৈ থাকি যোৱা বহুতো কথাই আজি চানি ধৰিছেহি এই চহৰৰ শূন্য আকাশ। জীয়াই থাকিব পৰাকৈ একোৱেইতো এৰি থৈ নগ'লা তুমি মোৰ বাবে, আনকি মোৰ সেই প্ৰাচীন তৃষ্ণাও, যাক লৈ তুমি গুচি গ'লা তোমাৰ সেমেকা ওঠত। তুমি বাৰু বুজানে সেই কথা? সকলো নষ্ট স্বপ্নৰ শেষত সোঁৱৰণিৰ বাটেদি আজিও বাৰে বাৰে মই যে পুনৰ ঘূৰি আহোঁ তোমাৰ চহৰলৈ, পুনৰ ঘূৰি আহোঁ তোমাৰ চহৰলৈ। অথচ তোমাক বিচাৰি নহয়, হয়তো নিজকে বিচাৰি, নিজকে
বিচাৰি। যাত্ৰী সমীপেশু অচিনাকি হৈও আমি কথা পাতো আত্মীয়ৰ দৰে। সমভাগী হ'ব খোজো পৰস্পৰৰ গোপনীয়তাৰ। এবাৰ জুমি চাব খোজো এজনে আনজনৰ ভিতৰলৈ। আপোনাক অৱশ্যে মিছা কথা ক'বলৈ ভাল। মিছা নাম, মিছা ঠিকনা, মিছা প্ৰেমৰ কাহিনীও। বৰ ভাল পাইছিলোঁ তাইক। হঠাৎ এদিন যি এৰি গুচি গৈছিল মোৰ স্বপ্নৰ কাৰেং। বৰ মিছা কথা ক'লোঁ আপোনাক, বৰ মিছা কথা ক'লোঁ। তাৰ বাবে ক্ষমা প্ৰাৰ্থনা। ইয়াৰ বাহিৰে আমি কৰিমনো কি? আমি যে প্ৰত্যেকেই একোজন পলাতক প্ৰকৃততে। সঠিক নাম, ঠিকনা, লক্ষ্যস্থান অথবা অতীত জনাব নোৱাৰোঁ আনক। তথাপিতো ভালেই লাগে দিয়কচোন, বৰ আপোন আপোন লাগে আপোনাক। নালাগিবনো কিয়? আপুনিওতো এজন পলাতকেই মোৰ দৰে। আপুনি বাৰু কাৰ পৰা পলাই ফুৰিছে? আত্মীয় স্বজন, প্ৰিয়জনৰ পৰা নে পুলিচৰ পৰা, ছাদ্দাম হুছেইন অথবা লাডেনৰ পৰা নে নিজৰ পৰা? আপুনি বাৰু কাৰোবাক হত্যা কৰি আহিছে নেকি? অথবা কাৰোবাৰ স্বপ্নক? কিয় জানো লাহে লাহে মোৰ ভাল লাগি আহে আপোনাক। আপোনাৰ বৈ পৰা মেঘালী চুৰিতাৰী, মৰম লগা জোঙা নাক, আপোনাৰ কাজল সনা দুচকু, মেহেন্দি কৰা হাত। ক'ত দেখিছিলোঁ আগতে? ক'ত দেখিছিলোঁ? মিছাকৈনো কিয় ক'ম? আপোনাৰ সৈতে মোৰ আজিয়েইতো প্ৰথম সাক্ষাৎ। আপোনাৰ সৈতে দূৰ ভ্ৰমণ কৰিলেই মোৰ মনত পৰে কাজল লতালৈ, যাৰ দুচকুৰ শূন্যতাত এদিন মই ডুবিব বিচাৰিছিলোঁ, যাৰ সেমেকা ওঠৰ মদিৰা পি মই হ'ব বিচাৰিছিলোঁ মাতাল। মই বাৰু ক'ত এৰি থৈ আহিলোঁ? ক'ত এৰি থৈ আহিলোঁ মোৰ কাজল লতাক, যাৰ মৌনতাত এদিন মই হৈছিলোঁ নিহত। হঠাতে আমি একেলগেই নামি পৰোঁ কোনো এক অচিন ষ্টপেজত। কি নাম বাৰু এই নিৰ্জন ষ্টপেজৰ? শূন্যতাৰ সৈনিকে য'ত পিয়াপিদি ঘূৰি ফুৰিছে গোটেই নিশা, য'ৰ পৰা আৰু কোনো গাড়ী ঘূৰি নাযায় কলৈকো। আপুনি বাৰু জানেনে কোন ষ্টপেজত নামি পৰিলোঁ আমি? য'ৰ পৰা এতিয়া আপোনাৰ আৰু মোৰ ভৱিষ্যত হ'ব ভিন্ন। হে মোৰ সুহৃদ সহযাত্ৰী, আপোনাক বিদায়, আপোনাক বিদায়। সুখী হ'ব পৰা নাই তেওঁ। হঠাৎ সিদিনা ৰাতি কেতিয়াও আহিব বুলি নভবা টেলিফোন কল এটাই টোপনি ভাঙিলেহি মোৰ। হেল্ল', তুমি সুখতে আছানে? সুখী নে তুমি? কি যে বাজে প্ৰশ্ন, একদম বাজে প্ৰশ্ন এটা। বগাই বগাই টেলিফোনৰ তাঁৰ ভাঙি আহিল কোনো দূৰ প্ৰান্তৰৰ পৰা মোৰ বুকুলৈ। সুখতে আছোনে মই? সুখী নে মই? সুখী নে মই? সুখী নে মই? তেওঁৰ জীৱনমুখী ৰেলগাড়ীখনক কেতিয়াও হেৰুৱাৰ কথা নাছিল মই। অথচ তেওঁক সুখী কৰিবলৈকে এদিন মই স্ব ইচ্ছাই নামি পৰিলোঁ প্ৰেমহীনতাৰ ষ্টেচন এটাত, আৰু তেওঁ গুচি গৈছিল সুখী নকৰাকৈয়ে মোক। সপোন দেখাৰ বাবেই আমি সুখী হ'ব নোৱাৰোঁ কোনোৱে। সপোনৰ ডেউকাৰে আমি মাথো উৰিব বিচাৰোঁ উচ্চতাৰ পৰা উচ্চতালৈ, আৰু ফিনিক্স পক্ষী হোৱাৰ দুৰ্বাৰ তাৰণাত আমি হেৰুৱাই পেলাওঁ আমাৰ অক্লান্ত দুখনি পাখি। যিদৰে তেওঁৰ প্ৰেমত পৰি মই হেৰুৱাইছিলোঁ এদিন দুৰ্দান্ত মোৰ প্ৰেমিক হৃদয়খনি। অথচ সুখী হ'ব নোৱাৰোঁ আমি, সুখী হ'ব নোৱাৰোঁ। আপুনি বাৰু কি বিচাৰি ফুৰিছে জীৱনৰ পৰা? সুখ, সমৃদ্ধি, সম্পত্তি, ঘৰ দুৱাৰ, মাটি বাৰী, মোটা বেংক বেলেঞ্চ, গ্লেমাৰ, মাৰুতি জেন, ইণ্ডিকা, ফৰ্ড আইকন? নে আপুনি পলাব বিচাৰিছে জীৱনৰ পৰা? আপুনি বাৰু জানিব বিচাৰিছেনে কেতিয়াবা কি বিচাৰি ফুৰিছে আপোনাৰ জীৱনে,
আপোনাৰ পৰা বৰ জটিল বিষয় জীৱনৰ পৰা পলাই নুফুৰিব অথবা নিজৰ পৰা অতি মাৰাত্মক কথা যাক মই বহু পলমকৈ বুজিলোঁ তেওঁৰ বাবে ক্ৰমশ মই আকাশ হ'ব বিচাৰিছিলোঁ আৰু খুলি থৈ ক'লা পোছাক চুমিব বিচাৰিছিলোঁ সূৰ্য অথচ তেওঁকে যে মই জানিবলৈ নিদিলোঁ কেতিয়াও জানিবলৈ নিদিলোঁ আৰু হয়তো তেওঁ নাজানিব কেতিয়াও তেওঁৰ জেতুকা বলীয়া হাততে যে ডুবিছিল এদিন মোৰ হেঙুল বৰণীয়া সূৰ্য তেওঁৰ দুহাতৰ লিহিৰি আঙুলিতে যে ফুলিছিল মোৰ স্বপ্ন ফুল যি ভাল পাবলৈ শিকাইছিল মোক শৰৎ আৰু শেৱালি আৰু নিয়ৰ যি এতিয়া মোৰ নষ্টালজিয়াৰ প্ৰিয়তম নাৰী সুখী হ'ব পৰা নাই তেওঁ হেৰুৱাম বুলি নভবাকৈ এদিন হেৰুৱাইছিলোঁ তেওঁক ভবা নাছিলোঁ পুনৰ কেতিয়াবা হঠাতে এদিন তেওঁক লগ পাম বুলিও অথচ কেতিয়াও আহিব বুলি নভবা টেলিফোন কল এটাই হঠাৎ সিদিনা ৰাতি টোপনি ভাঙিলেহি মোৰ তেওঁ সুখী হ'ব পৰা নাই তেনে হ'ব বুলি ভবাটো নাছিলোঁ মই তেওঁ যে সুখী হ'ব পৰা নাই যিদৰে সুখী হ'ব পৰা নাই ময়ো কহুৱা ফুলা বতৰতো এতিয়া যে হৃদয়ৰ পৰা হৃদয়লৈ বহু যোজন বাট তোমাৰ বিয়াৰ নিমন্ত্ৰণী পত্ৰ পাইছো খামটো খোলোতেই সৰি পৰিছিল যন্ত্ৰণা কি কৰিম মই হুমনীয়া হেতাক আকোৱালি লোৱাৰ বাহিৰে বেকাৰ প্ৰেমিক কবি মই ভালেই কৰিলা তুমি বিচ্ছেদৰ নদী পাৰ হৈ আজিওতো তোমাৰ প্ৰেমিক বন্ধুৰ তেনেই উদং জেপ তোমাৰ বিয়াৰ নিমন্ত্ৰণী পত্ৰ পাইছো গোপনে পঠাইছা তুমি যাবহে নোৱাৰিম মই বৰ কষ্টকৰ বৰ কৰুণ বিষাদ উৎসৱৰ যন্ত্ৰণাবিলাক দেৱদাস হোৱাৰ ইচ্ছা আৰু মোৰ নাই তোমাক হেৰুৱাৰ পাছতো জীৱনত বিচাৰি ফুৰাৰ কিবা অৰ্থ আছে নে নাই মই নাজানো চিঞৰি এবাৰ কান্দিম নেকি কোৱা বৰ বেয়া দেখিব আনে মদ খাবলৈ ভাল হ'ব অৱশ্যে অন্ততঃ ক'ব পাৰিম এতিয়া যে মোৰ ভীষণ ট্ৰেজেডি কি হ'ব তোমাৰ বিয়াৰ দিনা আয়তীৰ মংগল উৰুলিৰে মুখৰিত হ'ব চৌদিশ আৰু শূন্যতাৰে ভৰি পৰিব মোৰ দুহাত মোৰ দুচকু তুমি গুচি যাবা হঠাৎ শূন্যতাৰ ৰভাতলিত পৰি ৰ'ব তোমাৰ নষ্টালজিক প্ৰেমিক বন্ধুৰ বিষাদ গধুৰ নিশ্বাস তোমাৰ বিয়াৰ নিমন্ত্ৰণী পত্ৰ পাইছো গোপনে পঠাইছা তুমি যাবহে নোৱাৰিম মই জুবিনৰ মায়াত মুগ্ধ হৈ আমি এদিন ওলাইছিলো জুবিনৰ ঘৰ বিচাৰি Yamaha 150 বাইক বহুদিনৰ পৰা সাঁচি থোৱা এযোৰ পোছাক লগত নিছিলো জুবিনলৈ বুলি এটি গান গুৱাহাটী ক্লাব উজান বজাৰৰ পিছত খাৰঘুলি ফালে ঘূৰিছিল বাইকৰ হেণ্ডেল মহাবাহু ব্ৰহ্মপুত্ৰৰ কোবাল সুতৰ কলকলনি ৰিপ মলয়া হয়তো এয়াই আছিল জুবিনৰ গানৰ লাগনি পাহাৰৰ একাবেকা বাট পিছে ঘৰটো বা কোনটো এজনে নিজেই সুধিলে কাৰ ঘৰ বিচাৰিছে জুবিনৰ অকনমান আগত ডন বস্কো স্কুল এখন আছে তাৰ লগত থ্যাংক ইউ পুনৰ সেলফৰ ট্ৰিগাৰত বহা আঙুলি
ৰাস্তাটো বৰ ঠিক নাছিল ৰাস্তা দেখি সন্দেহ হ'ল জুবিনে এনেকুৱা ঠাইতো থাকিবনে এখন ঘুমটি দোকানৰ মহিলাগৰাকীক সুধিলো গাঁৱত মানুহ বিচৰাৰ দৰে সকলোৰে চিনাকি তেওঁৰ ঘৰ আগুৱাই গৈ ডন বস্কো আকৌ এটা ওখ গড়া ৰাস্তা কিছু দূৰৰ পৰাই চকুত পৰিল জুবিনৰ সেই বিখ্যাত তম্বু ঘৰটো এৰা পাই গলো প্ৰকৃতিৰ সেউজীয়াৰ মাজত প্ৰতি মুহূৰ্ততে মহাবাহৰ নান্দনিকতা উপভোগ কৰিব পৰা সেই বিশেষ স্থানতেই জুবিনৰ ঘৰ গেটৰ সন্মুখত চুচুক চামাক কৰি থকাত খাকী পোছাকধাৰী এজনে ক'লে নাই নাই প্ৰকমত গৈছে অহা নাই বেলিও ডুবু ডুবু বাইকৰ 2 চকা পুনৰ ঘূৰিল এইবাৰ পিছে ঘৰলৈ